আমি অসম প্রদেশ মহিলা কংগ্রেসৰ আজি ব্যানারত তেওঁলোকৰ নেতৃত্বত আমি আজি মহিলাসকল বিশেষভাবে আমি ওলাই আহিছো, আমি প্রতিবাদ করছো। আমার মূল এজেন্ডা আছিল, আজি বিভিন্ন এজেন্ডা আছে, মূল্য বৃদ্ধি, গুৱাহাটীত বান কৃত্রিম বানপানী নিয়ন্ত্রণ, হেলথৰ ওপৰত যিবিলাক যিমানবিলাক GST লগাইছে, হেলথৰ বিভিন্ন সেক্টৰত ৰেজিষ্ট্ৰেশ্যনৰ পৰা আদি কৰি হস্পিটেল বেডৰ ওপৰত যিবিলাক তেওঁলোকে মূল্য বৃদ্ধি কৰিছে, সকলো ৰোধ কৰাৰ কাৰণে আমি দাবী কৰিছোঁ। কিন্তু সমান্তৰালভাৱে আমি মহিলাসকলৰ সবলীকৰণৰ কাৰণে যিখন ওমেন্স ৰিজাৰ্ভেশ্যন বিল ইতিমধ্যে এক্ট হৈছে 2023, এই এখন যাতে কাৰ্যকৰী হয় এই ক্ষেত্ৰত আমি চৰকাৰক প্ৰেছাৰ দিয়া কাৰণে, দাবী কৰাৰ কাৰণে আজি আমি এটা কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ। এই আইনখন যাতে কাৰ্যকৰী কৰে, কাৰণ আমি দেখিছোঁ যে আইনখন যদিও বিজেপি দলে বিজেপি চৰকাৰে এইখন আনিলে, কিন্তু ইয়াতে কেইটামান কণ্ডিশ্যন ৰাখি থলে। কণ্ডিশ্যন কথা হৈছে কি, যে এই আইনখন তেতিয়াহে বলবৎ হ'ব যেতিয়া ৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ অল অভাৰ ইণ্ডিয়া যেতিয়া পপুলেশ্যন চেঞ্চাছ হ'ব, আৰু আইনখন তেতিয়াহে কাৰ্যকৰী হ'ব যেতিয়া আমাৰ ৰাষ্ট্ৰ পৰ্যায়ত আমাৰ ডিলিমিটেশ্যনটো হ'ব। সেইকাৰণে আমি চৰকাৰক ক'ব বিচাৰিছোঁ যে যিহেতু এতিয়ালৈকে 2021ৰ চেঞ্চাছ এতিয়ালৈকে ৰাজহুৱা হোৱা নাই, আৰু এই আইনখন আনাডাৰ আজি 24 চলি আছে, তাৰমানে 2031ৰ পিছত যদি পপুলেশ্যন চেঞ্চাছ হয়, তাৰপিছত যদি ডিমিলিটেশ্যন হয়, তাৰপিছত যদি কাৰ্যকৰী হয়, তো আনাডাৰ এইটো 10-15 ইয়াৰ্ছ গুচি যাব। সেইকাৰণে চৰকাৰক কৈছে, আপোনালোকে আমাক মহিলা সবলীকৰণৰ নামত আপোনালোকে অকল ক্ৰেডিট ল'বৰ কাৰণে এই আইনখন দিলে নেকি? আজি যিসকল মহিলা যোগ্য হিচাপে ৰাইজক সেৱা কৰাৰ কাৰণে আজি বিভিন্ন ৰাজনৈতিক দলত আজি তেওঁলোকে নিজৰ কাম কৰি আছে, আজি সেই মহিলাসকলে সুযোগ নাপাব নেকি? আজি 15 বছৰ পিছত বা 20 বছৰ পিছত এই আইনখন যে আপোনালোকে বলবৎ কৰিব তাৰোতো কোনো নিশ্চয়তা নাই। মই পৃথিৱীত এনেকুৱা ঘটনা দেখা নাই যে কোনোবা এখন আইন পাৰ্লিয়ামেণ্টত বা এছেম্বলিত অহাৰ পিছত লগে ই কাৰ্যকৰী নহয়, এটা ভৱিষ্যত দূৰৰ ভৱিষ্যতলৈ ই পেলাই থোৱা কিন্তু আমি নজিৰ দেখা নাই। সেইকাৰণে আমি বিজেপি চৰকাৰক কৈছোঁ যে আপোনালোকে এই আইনখন আনি এটাতো আপোনালোকে চমক সৃষ্টি কৰিছে, কিন্তু ইয়াত ডিলেইং টেকটিক্স কৰি এই আইনখন আপোনালোকে বছৰৰ পাছত বছৰ পেলাই থৈ আমাৰ মহিলাসকলক প্ৰতাৰণা কৰাৰ কাৰণে যিটো চেষ্টা কৰিছে সেইটো নকৰিব। ইমিডিয়েটলি যিহেতু এই আইনখন বিচাৰিছিল কংগ্ৰেছ পাৰ্টীয়ে 2009-2010ত এইটো পাৰ্লিয়ামেণ্ট মনমোহন সিং ডাঙৰীয়া যেতিয়া প্ৰধানমন্ত্ৰীয়ে উত্থাপন কৰিছিল, ছোনিয়া গান্ধী ডাঙৰীয়ানীয়ে এই আইনখন আনিব লাগে বুলি বাৰে বাৰে পাৰ্লিয়ামেণ্টত মোদী ডাঙৰীয়াক ৰিকুৱেষ্ট কৰিছিল। ৰাহুল গান্ধী ডাঙৰীয়া 2018ত মোদী ডাঙৰীয়াক চিঠিৰ জৰিয়তে আইনখন আনিব লাগে বুলি পাৰ্লিয়ামেণ্ট কৈছিল। সেই আইনখন আমাৰ সৃষ্টি, আমি কংগ্ৰেছ পাৰ্টীয়ে বিচৰা এখন আইন, কিন্তু এই আইনখনৰ যদি সুবিধা আজিতে যদি মহিলাসকলে নাপায় তেতিয়া এই ভৱিষ্যতৰ সুদূৰ ভৱিষ্যতলৈ ইয়াত পেলাই থৈ দিয়াৰ এটা সাংঘাতিক মানে অপৰাধ বা এইটোক মহিলাসকলক আচলতে প্ৰতাৰণা কৰা হ'ব। সেইকাৰণে আমি ইমিডিয়েটলি আইনখন বলবৎ কাৰ্যকৰী কৰাৰ কাৰণে আজি কোনো বাধা নাই। 2011ৰ চেঞ্চাছ মতে এই আইনখন কাৰ্যকৰী কৰক। 33% মহিলা, 50% মহিলা পপুলেশ্যন আছেই, তাৰে 33%কে দিব লাগে। মই চৰকাৰক কৈছোঁ যে আপোনালোকে 2011ৰ চেঞ্চাছখন উলিয়াই তাৰ ওপৰত আমাক 33% দিয়ক। ইয়াত কোনো মই ভাবোঁ লজিকেল, ইয়াত কোনো টেকনিকেল কোনো বাধা নাই। মাথো লাগে চৰকাৰৰ সদিচ্ছা যিটো আমি দেখা নাই। আমি কংগ্ৰেছ পাৰ্টীয়ে এই আইনখনৰ দ্বাৰা মহিলাসকলে আমাৰ সুবিধা পোৱাটো পাৰ্লিয়ামেণ্টত আৰু আসাম পাৰ্লিয়ামেণ্ট আৰু বিভিন্ন লেজিছলেটিভ এছেম্বলিত তাৰমানে মহিলাসকলে প্ৰতিনিধিত্ব দিয়াটো আমি প্ৰতিনিধিত্ব পোৱাটো আমি কংগ্ৰেছ পাৰ্টীয়ে বিচাৰিছোঁ।